হেল্ল' ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিঅ' আনিছোঁ এইটো ভিডিঅ'ত আলোচনা কৰিম টু থাউজেণ্ড টুৱেণ্টি ফাইভত হ'বলগীয়া মেট্ৰিক পৰীক্ষাত অসমীয়া ব্যাকৰণৰ পৰা কি কি ইম্পৰ্টেণ্ট ৰচনা আহিব এ টু জেড এইটো ভিডিঅ'ত আলোচনা কৰিম মই তোমালোকক এইটো ভিডিঅ'ত যিকেইটা ৰচনা দেখুৱাই দিম সেইকেইটা ৰচনাৰ ভিতৰত তোমালোক মেট্ৰিক পৰীক্ষাত হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়ৰ কমন পাবাই পাবা যদি নোপোৱা মোক কমেণ্ট কৰি ক'বা যিটো ক'বা সেইটোৱে মই মানি ল'ম হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ মই এইটো ভিডিঅ'ত যিকেইটা ৰচনা দেখুৱাই দিম সেইকেইটা ৰচনাৰ ভিতৰত তোমালোক মেট্ৰিক পৰীক্ষাত অকণমান পাবাই পাবা যদি কোনোবা এটা ৰচনা তোমালোক নোৱাৰা মোক কমেণ্ট কৰি ক'বা মই তোমালোকক হোৱাটছএপৰ যোগেদি দি দিম ডেছক্ৰিপশ্যনত হোৱাটছএপ গ্ৰুপৰ লিংক আছে তোমালোক জইন কৰি ল'বা এতিয়া আমি চাই লওঁ কি কি ইম্পৰটেণ্ট ৰচনা আছে প্ৰথম ইম্পৰটেণ্ট ৰচনাটো হ'ল তোমাৰ প্ৰিয় সাহিত্যিক তোমাৰ প্ৰিয় সাহিত্যিক এই ৰচনাটো ম'ষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে তোমাৰ প্ৰিয় সাহিত্যিক এই ৰচনাটো তোমালোক ভালকৈ শিকি যাবা যদি নোৱাৰা মোক কমেণ্ট কৰি ক'বা মই তোমালোকক হোৱাটছএপৰ যোগেদি দি দিম এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো কি আছে নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো হ'ল তোমাৰ প্ৰিয় গ্ৰন্থ তোমাৰ প্ৰিয় গ্ৰন্থ এই ৰচনাটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক ভালকৈ শিকি যাবা যদি নোৱাৰা মোক কমেণ্ট কৰি ক'বা মই তোমালোকক হোৱাটছএপৰ যোগেদি দি দিম যিকোনো ৰচনা যদি তোমালোক নোৱাৰা মোক কমেণ্ট কৰি ক'বা মই তোমালোকক হোৱাটছআপৰ যোগেদি দি দিম এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো কি আছে নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো হ'ল অসমৰ প্ৰাকৃতিক সম্পদ অসমৰ প্ৰাকৃতিক সম্পদ এই ৰচনাটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এই ৰচনাটো তোমালোক ভালকৈ শিকি যাবা এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো কি আছে নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো হ'ল পৰিৱেশ প্ৰদূৰ্ষণ আৰু ইয়াৰ প্ৰভাৱ পৰিৱেশ প্ৰদূষণ আৰু ইয়াৰ প্ৰভাৱ এই ৰচনাটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এই ৰচনাটো তোমালোক ভালকৈ শিকি যাবা যদি নোৱাৰা মোক কমেণ্ট কৰি ক'বা মই তোমালোকক শিকাই দিবলৈ চেষ্টা কৰিম এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো কি আছে নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো হ'ল অসমৰ জাতীয় উৎসৱ অসমৰ জাতীয় উৎসৱ এই ৰচনাটো ম'ষ্ট ইম্পৰটেণ্ট এইবাৰৰ কাৰণে এই ৰচনাটো তোমালোক ভালকৈ শিকি যাবা যদি নোৱাৰা মোক কমেণ্ট কৰি ক'বা মই তোমালোকক হোৱাটছআপৰ যোগেদি দি দিম মই বাৰে বাৰে কৈছোঁ তোমালোক যিকোনো ৰচনা নোৱাৰিলে মোক কমেণ্ট কৰি ক'বা মই তোমালোকক হোৱাটছআপৰ যোগেদি দি দিম এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো কি আছে নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো হ'ল চন্দ্ৰযান থ্ৰী চন্দ্ৰযান থ্ৰী এই ৰচনাটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে তোমালোক ভালকৈ শিকি যাবা চন্দ্ৰযান থ্ৰী এই ৰচনাটোৰ বিষয়ে এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো কি আছে নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো হ'ল পুথিভঁৰাল পুথিভঁৰাল এই ৰচনাটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে এই ৰচনাটো তোমালোক ভালকৈ শিকি যাবা নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো কি আছে এতিয়া আমি চাই লওঁ নেক্সট ইম্পৰ্টেণ্ট ৰচনাটো হ'ল বিজ্ঞানৰ অৱদান বিজ্ঞানৰ অৱদান এই ৰচনাটো মষ্ট ইম্পটেণ্ট এইবাৰৰ কাৰণে এই ৰচনাটো তোমালোক ভালকৈ শিকি যাবা যদি নোৱাৰা মোক কমেণ্ট কৰি ক'বা মই তোমালোকক হোৱাটছআপৰ যোগেদি দি দিম মই এইটো ভিডিঅ'ত যিকেইটা ৰচনা কথা কৈ দিলোঁ সেইকেইটা ৰচনা তোমালোক ভালকৈ শিকি যাবা যদি কোনোবা এটা ৰচনা নোৱাৰা মোক কমেণ্ট কৰি ক'বা মই তোমালোকক হোৱাটছআপৰ যোগেদি দি দিম ডেছক্ৰিপশ্যনত হোৱাটছএপ গ্ৰুপৰ লিংক আছে তোমালোক জইন কৰি ল'বা হোৱাটছআপ গ্ৰুপত বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰৰ ভিডিঅ' দি থকা হয় আৰু নোটছবিলাক পি ডি এফ আকাৰে দি থকা হয় যদি তুমি মোৰ চেনেলত প্ৰথমবাৰৰ কোৱা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ ৱাটিং দ্য ভিডিঅ'